অক্টোবৰৰ পৰা আৰম্ভ হ'ব নলবাৰী চিকিৎসা মহাবিদ্যালয়। আজি দক্ষিণ গাঁৱৰ নৱনিৰ্মিত চিকিৎসা মহাবিদ্যালয় পৰিদৰ্শন কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই মন্তব্য। নলবাৰীৰ দক্ষিণ গাঁৱৰ নৱনিৰ্মিত চিকিৎসা মহাবিদ্যালয়ত উপস্থিত হৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চিকিৎসা মহাবিদ্যালয়ৰ প্ৰতিটো বিভাগৰে তদাৰক কৰে। ইপিনে মুখ্যমন্ত্ৰীগৰাকীয়ে নলবাৰীত চিকিৎসা মহাবিদ্যালয় পৰিদৰ্শন কৰাৰ সময়ত উপস্থিত থাকে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত আৰু নলবাৰীৰ বিধায়ক তথা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাও। আমাৰ এই বছৰ অসম চৰকাৰে কোকৰাঝাৰ, নলবাৰী আৰু নগাঁও মেডিকেল কলেজত নেশ্যনেল মেডিকেল কাউন্সিলৰ ইনস্পেকশ্যনৰ বাবে পঞ্জীয়নভুক্ত কৰিছে। আমাৰ লক্ষ্য হ'ল যে তিনিখন মেডিকেল কলেজৰ অন্তত দুখনত যাতে আমি সফল হ'ব পাৰোঁ। দুখনত সফল হ'লে আমি 200টা মেডিকেল ছিট এই বছৰ বঢ়াব পাৰোঁ। সেই ক্ৰমত যোৱাকালি কোকৰাঝাৰত নেশ্যনেল মেডিকেল কাউন্সিলৰ ইনস্পেকশ্যন হৈ যায় আৰু খুব কম সময়ৰ ভিতৰতে নগাঁও আৰু নলবাৰী মেডিকেল কলেজতো ইনস্পেকশ্যন হ'ব। মই আজি দুইখন মেডিকেল কলেজে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়াৰ সৈতে পৰ্যবেক্ষণ কৰিলোঁ আৰু দুইখন মেডিকেল কলেজৰে অধ্যাপক অধ্যাপিকাসকলৰ সৈতে কথা বতৰা পাতিলোঁ। যদিও আজি ইনস্পেকশ্যন আহিছে, মেডিকেল কলেজখন সম্পূৰ্ণৰূপে সম্পূৰ্ণ হ'ব লাগিব অক্টোবৰ মাহত, কাৰণ অক্টোবৰ মাহতহে ষ্টুডেণ্টৰ এডমিশ্যন হ'ব। আমাৰ যিধৰণে কাম কাজ আগবাঢ়িছে তাৰ পৰা মই আশা কৰিব পাৰোঁ যে অক্টোবৰ মাহলৈকে এই মেডিকেল কলেজখন পূৰ্ণাংগ হৈ উঠিব। যোৱাকালিৰ পৰা অলপ অলপকৈ অপিডি আৰম্ভ হৈছে, অহা 10-15 দিনৰ ভিতৰত সম্পূৰ্ণ অপিডি ইয়াৰ পৰা চলিব। নিযুক্তি আমি ভাবিছোঁ আৰু 2 মাহ আগষ্ট মাহত আমি পৰীক্ষা পাতিম। গোটেইকেইটা বিভাগ চলিব, খালি যিবিলাক ছুপাৰ স্পেচিয়েলিটি বুলি কয় সেইবিলাক নচলে, যেনেকৈ নিউৰলজি, নিউৰ'চাৰ্জাৰী, কাৰ্ডিঅ'লজি, সেইবিলাকৰ পৰ্যায় এতিয়া আহি পোৱা নাই। এতিয়া গাইনী, পেডিয়েট্ৰিক, যিখিনি MBBS পাঠ্যক্ৰমত লাগে নিজে নিজে আৰম্ভ হৈ থাকিব। যিদিনাখন কলেজৰ ষ্টুডেণ্টসমূহ আহিব সেইদিনাখন আমি প্ৰথম শ্ৰেণীৰ দিনাখন আনুষ্ঠানিকভাৱে উদ্বোধন কৰোঁ। চব নলবাৰীত মেডিকেল কলেজ আৰু চিভিল হস্পিটেল দুখন চলাৰ সম্ভাৱনা নাই, কাৰণ বৰপেটাত মেডিকেল কলেজ হ'ল, চাংচাৰীত এইমছ হ'ল, গুৱাহাটীত দুখনকৈ মেডিকেল কলেজ হ'ল, গতিকে দুখন হস্পিটেল নচলে আৰু চলাৰ সম্ভাৱনা নাই। সেইবাবে নলবাৰী জিলা চিকিৎসালয়খনত আমি আন কি ধৰণে ইয়াক ৰূপান্তৰ কৰিব পাৰোঁ তাৰ বাবে আমি চিন্তা কৰি আছোঁ। নলবাৰীৰ পৰা কালিন্দ কুমাৰ বৰ্মন, নিউজ সামিট।